নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ SBIত খালী হোৱা 1422টা চাৰ্কুল বেছড অফিচাৰৰ পদৰ সম্পৰ্কত। এই পদবিলাকৰ বাবে বিশেষকৈ গ্ৰেজুৱেশ্যন লাভ কৰা সকলোৱে আবেদন কৰিব পাৰিব আৰু এই পদসমূহৰ চেলাৰিও যথেষ্ট ভাল হয়। ইণ্ডিয়া লেভেলত এক্সাম হ'ব। গতিকে পদসমূহৰ বাবে কেনেকৈ আবেদন কৰিব আৰু লাষ্ট ডেট কেতিয়া হয় সেই সম্পৰ্কে সবিশেষ তথ্যখিনি আপোনালোকে চাওকচোন। পোষ্ট নেম হ'ল চাৰ্কুল বেছড অফিচাৰ। ভেকেঞ্চিজ হ'ল 1422। এক্সাম লেভেল হ'ব নেশ্যনেল আৰু মোড অফ এপ্লিকেশ্যন অনলাইন। মোড অফ এক্সামো হ'ব অনলাইন। এপ্লিকেশ্যন প্ৰচেছ ইতিমধ্যে 18 অক্টোবৰৰ পৰা আৰম্ভ হৈছে আৰু 7 নৱেম্বৰ হ'ল লাষ্ট ডেট। গতিকে আপোনালোকে সোনকালে পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। এক্সাম ৰাউণ্ডছ হ'ল অনলাইন টেষ্ট ইণ্টাৰভিউ, চেলাৰী 36,000। অফিচিয়েল ৱেবছাইট হ'ল www.sbi.co.in। এই অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে সবিশেষ তথ্যখিনি চাব পাৰে। SBI চাৰ্কুল বেছ চিলেকশ্যন প্ৰচেছ যিহেতু কম্পিউটাৰ বেছড অনলাইন এক্সামিনেশ্যন হ'ব আপোনালোকে মন কৰিব। আৰু ইয়াত চাওক ৰিক্ৰুইটমেণ্ট ঘোষণা কৰোঁতেই এক্সাম ডেট ইয়াত দি দিছে 4 ডিচেম্বৰত আপোনালোকৰ অনলাইন এক্সাম হ'ব। গতিকে যিসকলে এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে অতি সোনকালে আবেদন কৰি পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাব পাৰে। ইম্পৰ্টেণ্ট ডেটখিনি মই আপোনালোকক আকৌ এবাৰ কৈ দিছোঁ চাওক। CBO নটিফিকেশ্যন PDF 17 অক্টোবৰত ইতিমধ্যে ঘোষণা কৰিছে আৰু CBO এপ্লাই অনলাইন ষ্টাৰ্ট হৈছে 18 অক্টোবৰৰ পৰা, অৰ্থাৎ আজিৰ পৰা। ৰেজিষ্ট্ৰেশ্যন এণ্ড ডেট হ'ল 7 নৱেম্বৰ। ইয়াতে পৰীক্ষাও ঘোষণা কৰিছে চাওক। SBI CBO কল লেটাৰ নৱেম্বৰ মাহত আপোনালোকলৈ আহিব। এক্সাম ডেট হ'ব 4 ডিচেম্বৰ আৰু SBI ৰিজাল্ট আপোনালোকৰ ডিচেম্বৰতেই ঘোষণা কৰা হ'ব। এটা কথা মন কৰিব, এই পদসমূহ যিহেতু ইণ্ডিয়া বেচিছত মানে নেশ্যনেল লেভেলত যিহেতু পদসমূহ ওলাইছে, চাৰ্কুল ৱাইজ পদসমূহ ঘোষণা কৰা হৈছে। গতিকে আমাৰ নৰ্থ ইষ্টাৰ্ণ যিটো চাৰ্কুল হয় সেই চাৰ্কুলত 300 পদ খালী হৈছে আৰু নৰ্থ ইষ্টাৰ্ণত থাকিব আসাম, অৰুণাচল প্ৰদেশ, মণিপুৰ, মেঘালয়, মিজোৰাম, নাগালেণ্ড, ত্ৰিপুৰা। গতিকে এইখিনি আপোনালোকে নটিফিকেশ্যনখনত চাই ল'ব। তাৰ লগতে চাওক SC, ST, OBC এনেকৈ থাকিব। SCৰ বাবে 45টা, STৰ বাবে 22, OBCৰ 81, EWSৰ বাবে 30, জেনেৰেলৰ 122, মুঠ হ'ল 300। গতিকে এইখিনি পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব আপোনালোক নৰ্থ ইষ্টৰ হয়। SBI CBO 2022 এপ্লিকেশ্যন ফিজটো আপোনালোকে চাই লওক। যিহেতু এপ্লিকেশ্যন ফিজ ইয়াত উল্লেখ কৰা আছে, SC, ST, PWBDৰ বাবে এপ্লিকেশ্যন ফিজ নাই আৰু অন্যান্য যিসকল কেটেগৰী হ'ব তেওঁলোকৰ বাবে এপ্লিকেশ্যন ফিজ হ'ল 750। SBI CBO এডুকেশ্যনেল কোৱালিফিকেশ্যন কি হ'ব চাওক। Graduation in any discipline from a recognized university in India or any equivalent qualification recognized as such by the central government। অৰ্থাৎ আপুনি যদি গ্ৰেজুৱেশ্যন লৈছে তেতিয়াহ'লে আপুনি এই পদসমূহৰ বাবে আবেদন কৰিব পাৰে। নেক্সট আপোনালোকৰ বয়সটো চাই লওক। SBI CBO এজ লিমিট চাওক। এজ অন 30/9/2022, নট বিল' 21 years, অৰ্থাৎ আপুনি 21 বছৰৰ তলত হ'ব নালাগিব আৰু নট এবভ 30 years, 30 বছৰৰ ওপৰত হ'ব নালাগিব। অৰ্থাৎ 21 বছৰৰ পৰা 30 বছৰৰ ভিতৰত হ'লে আপুনি যদি জেনেৰেল কেণ্ডিডেট তেতিয়াহ'লে আপুনি এপ্লাই কৰিব পাৰিব। SBI CBO এজ ৰিলেক্সেশ্যনো দিয়া হৈছে। এজ ৰিলেক্সেশ্যনৰ ক্ষেত্ৰত বিশেষকৈ চিডুল কাষ্ট, চিডুল ট্ৰাইব, আদাৰ বেকৱাৰ্ড ক্লাছেছ, জেনেৰেল, OBC, SC, ST, PWD, ST, PWD এইসকলৰ কাৰণে ইয়াত এজ ৰিলেক্সেশ্যন দিয়া হৈছে। নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে সম্পূৰ্ণ তথ্যখিনি তাতে চাই ল'ব। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে 7 নৱেম্বৰৰ ভিতৰত আবেদন কৰক। যিহেতু সময় যথেষ্ট কম আৰু পৰীক্ষাও ডিচেম্বৰতেই হ'ব, গতিকে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকলৈ এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।